জগত গৰম, অহৰহ চলিছে লোড শ্বেডিং, বিদ্যুতৰ লুকা ভাকুত অতিষ্ঠ সৰ্বসাধাৰণ, পুৱাৰে পৰা প্ৰখৰ ৰ'দত অতিষ্ঠ সৰ্বসাধাৰণ, উৎকট গৰমে দহিছে মহানগৰবাসীক, ইপিনে সঘনাই চলিছে লোড শ্বেডিং, পুৱাৰে পৰা ৰ'দৰ খাওঁ খাওঁ মূৰ্তি, উৎকট গৰমে চলাকলাক হৈছে মহানগৰবাসীক, আনহাতে বিদ্যুতৰ নাটনিয়ে অতিষ্ঠ কৰিছে মহানগৰবাসীক, সঘনাই চলিছে লোড শ্বেডিং, সেয়ে এতিয়া গছৰ তলতেই আশ্ৰয় লৈছে সৰ্বসাধাৰণে। অঁ, কাৰেণ্টটো বাৰ বাৰ গৈ আছে আৰু কাৰণে কাৰণে মানুহৰ অসুবিধা পৰি আছে, ঘৰত থাকিব নোৱাৰিছে, অলপ বাহিৰত গছৰ তলত আহি কিনে বহি আছে মানুহবোৰে। ৰ'দো মানে কি তালো গৰম হৈ যায় আৰু ৰ'দৰ কাৰণে। প্ৰখৰ ৰ'দ, গৰম, বিদ্যুতৰ নাটনিৰ বাবে ব্যাহত হৈছে দৈনন্দিন জীৱন। চৌব্বিছ ঘণ্টাই বিদ্যুৎ যোগানৰ কথা কোৱা শক্তিমন্ত্ৰী তপন গগৈৰ বিভাগত যেন এতিয়া লোড শ্বেডিঙৰ প্ৰতিযোগিতাহে চলিছে, যাৰ দুৰ্ভোগ প্ৰতিদিনেই ভুগিছে সৰ্বসাধাৰণ লোকে। আজি গৰমটো বিশেষকৈ বেছি আৰু, লাইনো নাথাকে মাজে মাজে আৰু, কাৰেণ্টটো নাথাকে, মানে এঘণ্টা থাকিলে দুঘণ্টাই নাথাকে, বহুত অসুবিধা কাৰেণ্টৰ কাৰণে, পানী খোৱা পানীৰ কাৰণেও সমস্যা, কাৰেণ্টৰ লুকা ভাকুখিনিও আমাক অসুবিধা দিছে, নিদিয়া নহয়। কেমেৰা পাৰ্চন ঋতু শইকীয়াৰ সৈতে সুহানা চৌধুৰীৰ ৰিপৰ্ট, DY365।